নমস্কাৰ প্ৰিয় শ্ৰোতা, আজিৰ দৃষ্টি আৰু লক্ষ্য অনুষ্ঠানটিলৈ মই প্ৰেক্ষিয়ে স্বাগতম জনাইছো। ডিব্ৰুগড়ৰ সুসন্তান উচ্চতম ন্যায়ালয়ৰ অধিবক্তা, লগতে আন্তঃৰাষ্ট্ৰীয় কেৰিয়াৰ কাউন্সিলাৰ আৰু এজন সুলেখক হিচাপে পৰিচিত ডক্টৰ মনীষ দাস ডাঙৰীয়া আমাৰ ষ্টুডিঅ'ত ইতিমধ্যে উপস্থিত আছে। আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। নমস্কাৰ, বহুত ধন্যবাদ মোক আজি ইয়াত মতাৰ বাবে। যিহেতু আমাৰ অনুষ্ঠানটি কেৰিয়াৰ বিষয়ক হয়, গতিকে আমি আজি অনুষ্ঠানৰ জৰিয়তে আপোনাৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ কেৰিয়াৰক লৈ কিছু কথা আলোচনা কৰিবলৈ আগবাঢ়িছো। আৰু প্ৰথমতে আমাৰ সকলো ছাত্ৰ ছাত্ৰীয়ে এটা দোধোৰ মোধোৰ অৱস্থাৰ সৃষ্টি হয়। এই ধৰক মেট্ৰিক দিছে, ইয়াৰ পিছত তেওঁলোকে কি পঢ়িব? আমাৰ সাধাৰণতে আমি দেখিবলৈ পোৱা যায় মেট্ৰিক দিয়াৰ পিছতে আমি হায়াৰ ছেকেণ্ডেৰী পঢ়োঁ, আৰু অন্যান্য কিবা বিষয়ো আছে নেকি পঢ়িব পৰা? বা সেই সময়তে আৰু এটা কথাই আমাৰ মনত খেলিমেলিৰ সৃষ্টি কৰে যে আমি আচলতে বিজ্ঞান বিষয়টো ল'ম নে কলা বিষয়টো ল'ম বা বাণিজ্য বিভাগটো ল'ম, কোনটো বিভাগত পঢ়িলে আচলতে আমি সুফল পাম, এই ধৰণৰ কথা কিছুমানে আমাৰ মনত খেলিমেলিৰ সৃষ্টি কৰে। গতিকে দাস ডাঙৰীয়া, আপুনি এই ক্ষেত্ৰত কি পৰামৰ্শ দিব? মই এটাই ক'ব বিচাৰোঁ কি কেৰিয়াৰটো বহুত ইম্পৰ্টেণ্ট লাইফৰ, আৰু আমি যদি কেৰিয়াৰ ছিলেক্ট কৰোঁ ক্লাছ টেনৰ মেট্ৰিকৰ যোনটো আমি জেৰা পাৰ কৰা তাৰপৰাই আমাৰ আৰম্ভ হৈ যায়। ইয়াত আমি চাব গ'লে বহুত বিভিন্ন কোৰ্চৰ ষ্ট্ৰীম আছে। বহুতে কয় আৰ্টছ পঢ়িব লাগে, বহুতে কয় ছায়েন্স, বহুতে কয় কমাৰ্চ, কিন্তু মই ভাবোঁ এইটো ষ্টুডেণ্টৰ নিজৰ যোনটোত ভাল লাগে সেইটোৱে ল'ব লাগে। কিয় কওঁ, আপুনি যদি ছাবজেক্টটো লৈছে আৰু আপোনাৰ যদি মনৰ পচন্দ নহয়, ভৱিষ্যতত গৈ আপোনাৰ অসুবিধা হ'ব সেই ছাবজেক্টটোত এটা ভাল স্ক'ৰ কৰিবলৈ। দ্বিতীয়তে আৰ্টছ ছায়েন্স কমাৰ্চৰ বাহিৰেও আমাৰ ওচৰত বেলেগ অপৰচুনিটিও বহুত আছে, যেনেকৈ পলিটেকনিক ল'ব পাৰে, ITI ল'ব পাৰে, আৰু বিভিন্ন কোৰ্চ আছে। কেৰিয়াৰ ইম্পৰ্টেণ্ট হয়, মানুহে বিচাৰে কি এটা ভাল ছেফ কেৰিয়াৰ হওক যেন ছাকচেছটো জলদি পায়। এতিয়া ছায়েন্সত যদি ছায়েন্সৰো আপোনাৰ PCB ফিজিক্স কেমেষ্ট্ৰি বায়'লজি যোনে লয় তেওঁলোকে ছায়েন্স বা ছায়েন্সৰ আপোনাৰ বায়'টেকনলজি আছে, মেডিকেল আছে, নাৰ্ছিং আছে, BSc নাৰ্ছিং, আৰু বিভিন্ন আপোনাৰ ফাৰ্মা কোৰ্চ হয়, ফৰেষ্ট্ৰি আছে, বহুত কোৰ্চলৈ যাব পাৰে, এগ্ৰিকালচাৰ যাব পাৰে। আৰু যোনে মেথছ লয় PCM ফিজিক্স কেমেষ্ট্ৰি মেথছ, তেওঁলোকৰ কাৰণে নৰ্মেলি চাব গ'লে ইঞ্জিনিয়াৰিং থাকে আৰু তাৰ উপৰিও বিভিন্ন ৰিলেটেড কোৰ্চ থাকে। বহুতে পিছত গৈ পিনে চাৰ্টাৰ্ড একাউণ্টেণ্টো কয়। চাৰ্টাৰ্ড একাউণ্টেণ্ট নৰ্মেলি কমাৰ্চৰ ষ্টুডেণ্টবিলাকে পঢ়া দেখা যায়। কমাৰ্চৰ কাৰণে মেথছটো বহুত জৰুৰী হয়, আৰু যদি CA হ'বলৈ গৈছে বহুত জৰুৰী হৈ পৰে। সেইকাৰণে ছায়েন্সৰ ক্ষেত্ৰত মানুহে সদায় ছিলেক্ট কৰাৰ আগতে যিকোনো ছাত্ৰ ছাত্ৰীয়ে সদায় চাব লাগে কোনটো কোৰ্চত তেওঁ সহায় হ'ব ভৱিষ্যতত গৈ। এতিয়া কিছুমানে PCB লয়, বায়'লজি লয়, কিন্তু বায়'লজি ভাল নাপায়, পিছত গৈ 12th ভাল ৰিজাল্ট নকৰে। কিছুমানে PCM লয়, ফিজিক্স কেমেষ্ট্ৰি মেথছ লয়, পিছত গৈ সেই 12th ৰিজাল্টটো ভাল নহয়। সেইকাৰণে ছায়েন্স ল'লেও বহুত ছিলেক্টিভ হ'ব লাগে কোনটো ল'লে তেওঁৰ সুবিধা হ'ব। আৰু এটা অপশ্যন আছে, তেওঁ যদি ইঞ্জিনিয়াৰিং হ'ব খুজিছে প্ৰথমতে পলিটেকনিকো কৰিব পাৰে, 3 years ডিপ্ল'মা, আৰু তাৰপিছত লেটাৰেল BTECো কৰিব পাৰে, পিছত সেনেকৈ গৈও 6 বছৰৰ কোৰ্চ হৈ তেওঁ এজন ইঞ্জিনিয়াৰ হ'ব পাৰে। আৰু তেওঁ যদি ভাবে ঘৰৰ অৱস্থাও ভাল নাই বা মোৰ বহুত মেধাৱী নহ'বও পাৰোঁ, মই কিন্তু এটলিষ্ট এভাৰেজ ষ্টুডেণ্ট হয়, তেওঁলোকেও খুজিলে PCB বা PCM লৈ পঢ়িব পাৰে। কিন্তু সেই কনফিডেঞ্চটো থাকিব লাগিব কি মই স্ক'ৰ কৰিব পাৰিম। টিউচন লৈও বহুতে ভাল ৰিজাল্ট কৰিছে, বহুত গাঁৱৰ ল'ৰা ছোৱালী টিউচন নোহোৱাকৈও ভাল ৰিজাল্ট কৰিছে। তাতকৈ জৰুৰী হয় আত্মবিশ্বাস, আত্মবিশ্বাস থাকিব লাগিব নিজৰ ওপৰত কি ছাবজেক্টটো মই লৈছোঁ হয়, এইটো মই কনফিডেঞ্চ আছে, মই এইটো চেষ্টা কৰিলে ইয়াত মই স্ক'ৰ কৰিব পাৰিম। পলিটেকনিক কোৰ্চৰ এতিয়া বহুত ডিপেণ্ড হৈ গ'ল, আগতে পলিটেকনিক ইমান বহুতে জাগ্ৰত নাছিলে সকলোৰ মাজত, এতিয়া PET পাতে পলিটেকনিক এণ্ট্ৰেঞ্চ টেষ্ট, আৰু তাৰ উপৰি ইয়াত পলিটেকনিকৰ এতিয়া ডিমাণ্ডটো বহুত বাঢ়ি গৈছে। অসমত আমি দেখা পাইছোঁ বহুত বিভিন্ন জেগাত বিভিন্ন পলিটেকনিক কলেজ এতিয়া গঢ়ি তুলিছে। আগতে ক'ব গ'লে ডিব্ৰুগড় পলিটেকনিক, আপোনাৰ যোৰহাটৰ প্ৰিন্স অফ ৱেলছ আছে, আৰু গুৱাহাটীতো আছে চানমাৰীৰ ওচৰত। ত' অসমত পলিটেকনিক ডিমাণ্ড আগৰতো আছিলে, এতিয়াও আছে আৰু ভৱিষ্যততো থাকিবই। সেইকাৰণে পলিটেকনিকটো এটা গুড অপশ্যন যদি ছায়েন্সৰ ষ্টুডেণ্ট হয় বা ছায়েন্সৰ ৰিলেটেড কোৰ্চ কৰিবলৈ বিচাৰিছে। তাৰোপৰি ITIও এতিয়া অপশ্যন আছে। ITIটো ক্লাছ টেনৰ পিছৰ পৰাই বহুতে এতিয়া আপোনালোকে গম পায় বিভিন্ন জেগাত ITI চেণ্টাৰ খুলি আছে। তাত জৰুৰী এইটো হয় আমি চাবলৈ সেইটো SCVT হয় নে NCVT হয়। SCVT
এছ চি ভেটি হৈ গ'ল ষ্টেটৰ কাৰণে, আৰু সেই যিখন ডিগ্ৰী সেইটো ষ্টেটতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো পোৱা যায়। বেলেগ ষ্টেটে ল'বও পাৰে নল'বও পাৰে, সেইটো আমি কাকোকে ক'ব নোৱাৰোঁ কি আমাৰ অসমৰ পাছ কৰিছোঁ, আমি এতিয়া বিহাৰ বা ইউপিত বা ক'ৰবাত গৈ চাকৰি বিচাৰি তেওঁলোকে আমাৰ ল'বই লাগিব। কিন্তু এন চি ভি টি হৈ গ'ল নেশ্যনেল, এন চি ভি টিৰ যদি হয় সেই ডিগ্ৰীটো ডিপ্ল'মাটো সেই চাৰ্টিফিকেটটো, তেতিয়া সেইটো আপোনাৰ কাম দিব, অসমৰ বাহিৰতো কাম দিব নেশ্যনেলি। আৰু এটা তাত ইম্পৰ্টেণ্ট কথা এইটো আছে, এন চি ভি টিৰ সেইটো ডিমাণ্ডটো বেছি থাকে কম্পেয়াৰ টু এছ চি ভি টি। বহুত অৰ্গেনাইজেশ্যনে স্পেচিফিকলি কৈ দিয়ে কি এন চি ভি টি আই টি আই পাছখিনিকে তেওঁলোকে প্ৰথমতে ইম্পৰ্টেঞ্চ বা প্ৰায়ৰিটি দিব। তাৰ উপৰি আজিকালি যিমানে আপোনাৰ পি এছ ইউ ছেক্টৰ আছে, গভৰ্ণমেণ্ট ছেক্টৰ আছে, তেওঁলোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চটো এন চি ভি টিয়ে লয়। চাওক, পি এছ ইউ হৈ গ'ল পাব্লিক ছেক্টৰ ইউনিট যোনবিলাক আপোনাৰ গভৰ্ণমেণ্টৰ আণ্ডাৰ, ইণ্ডিয়াৰ আণ্ডাৰত আছে, ফাণ্ডিং হয়। আৰু কৰ্পৰেটৰটো তেওঁলোকৰ ইণ্টাৰভিউ বেচিছতো লয়, এপইণ্টমেণ্ট বেচিছতো লয়, চ' ডিপেণ্ড কৰে। আৰু এটা ইম্পৰ্টেণ্ট কোৰ্চ আছে আপোনাৰ ছায়েন্সৰ বাহিৰেও যেতিয়া আপুনি যাব খুজিছে, সেইটো হৈ গ'ল কমাৰ্চ। আমাৰ অসমত এতিয়া কমাৰ্চৰ চালনটো আৰম্ভ হৈছে, আজিৰ পৰা মেবি 40 বছৰ আগত বহুতে কমাৰ্চ পঢ়িব নোখোজে, কাৰণ বহুতে ভাবে কমাৰ্চটো অকল বিজনেছ কৰিবৰ কাৰণেহে লাগে, কিন্তু সেইটো মেইন কথা নহয়। আজিৰ দিনত যদি আপুনি মেট্ৰিক পাছ কৰি কমাৰ্চ পঢ়ে, কমাৰ্চ পাছ কৰি আপুনি প্ৰথমটো আনডাউটেডলি চি এ কাৰণে আপুনি যাব পাৰে, যোনটো কমাৰ্চৰ মেইন ছাবজেক্ট হয় চাৰ্টাৰ্ড একাউণ্টেণ্ট, আৰু এই ছাবজেক্টটো বৰ টান ছাবজেক্ট হয়, কিন্তু অসম্ভৱ নহয়। দেখা যোৱা যায় কি কমাৰ্চৰ যিমান ইম্পৰ্টেঞ্চটো অসমত লাহেকৈ গঢ়ি তুলিছে, বা দিল্লী মুম্বাইত আগতেই কমাৰ্চৰ ছেক্টৰটো ফাৰ্ষ্ট হয়। আগতে আপুনি যদি যায়, এতিয়াও যদি যায় দিল্লী হওক, তাত কমাৰ্চৰ প্ৰিফাৰেঞ্চটো ফাৰ্ষ্ট দিয়ে। কমাৰ্চৰ আপোনাৰ শ্ৰীৰাম কলেজ অফ কমাৰ্চ আছে, আৰু সেনেকুৱা বহুত ভাল ভাল কিছুমান কমাৰ্চৰ ৰিলেটেড কলেজ আছে, সেইবোৰ কলেজত ছিট পোৱা বহুত টান, য'ত আপোনাৰ কাট অফ পাৰ্চেণ্টেজ আপোনাৰ 90 এবভ হয়, 95 এবভ হয়। আৰু কমাৰ্চত যেনেকৈ মই ক'লোঁ, কমাৰ্চত আপোনাৰ চি এটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ক'লোঁ, হাই ছেকেণ্ডেৰী পাছ কৰি বহুতে বি বি এও কৰে, বহুতে বি বি এম কৰে, আৰু বি কম যদি কৰিছে একাউণ্টেঞ্চি অনাৰ্ছ ল'ব পাৰে, ফিনেন্সৰ অনাৰ্ছ ল'ব পাৰে, আৰু বিভিন্ন আপোনাৰ আছে ছাবজেক্টছ সেইবিলাকতো ল'ব পাৰে। আৰু কমাৰ্চৰ পৰাই মেইন মাৰ্কেটিংটো ষ্টাৰ্ট হৈছিলে, কিয় কওঁ, আজিৰ দিনত বিজনেছ কৰিব গ'লে মাৰ্কেটিংটো বহুত জৰুৰী হয়, সেইকাৰণে বহুতে বি বি এ কৰাৰ পিছত এম বি ইউ কৰিব খোজে, আৰু বহুতে ভাবে কমাৰ্চটো লৈ পিনে এম বি ইউ কৰিব পাৰিম, সেইটো এটা গুড অপশ্যন আছে, এম কমো কৰিব পাৰিব, আৰু ভৱিষ্যতৰ দিনত তেওঁলোকে এটা ভাল কৰ্পৰেশ্যন বা ভাল এটা পি এছ ইউ ছেক্টৰতো জব পাব পাৰিব। থাৰ্ড মই ক'ব গ'লে যদি আহিব হয় আৰ্টছ, বহুতে কয় আৰ্টছ ছাবজেক্টটো কৰিলে অকল এম এহে কৰিব পাৰিব, বা এম ফিল আগতে কয় আৰু এতিয়া পি এইচ ডি কৰিব পাৰি, কিন্তু চাব গ'লে আৰ্টছৰো বহুত ছাবজেক্ট আছে আজিৰ দিনত। আৰ্টছ কৰিলে বহুতে ইউ পি এছ চি হওক, এ পি এছ চি হওক, সকলো কাৰণে কৰিব পাৰে। তাৰোপৰি আজিৰ দিনত মই দেখিছোঁ আৰ্টছৰ ষ্টুডেণ্টৰ ল'ৰা ছোৱালীয়ে এম বি এ কৰি আছে। এম বি এ ইজ এ ছাজ এ ছাবজেক্ট, মানে এম বি এ টু আৰ্টছ ছায়েন্স কমাৰ্চ তিনিটা ষ্ট্ৰীমৰ ল'ৰা ছোৱালীয়ে কৰে। চাব গ'লে মেক্সিমাম আপোনাৰ আৰ্টছৰ ষ্টুডেণ্টছে কৰে। এতিয়া বহুতৰ এইটো এটা বস্তু হয় কি অসমীয়া মিডিয়ামত পঢ়িছোঁ, বেংগলী মিডিয়ামত পঢ়িছোঁ, হিন্দী মিডিয়ামত পঢ়িছোঁ, এতিয়া ভৱিষ্যতত মই গৈ পিনে এম বি এ কৰিব পাৰিম নেকি? এম বি এ কৰিবলৈতো ইংলিছ লাগিব, এম বি এ কৰিবলৈ বহুত স্মাৰ্ট হ'ব লাগিব, সেনেকুৱা একো কথা নাই। এম বি এত একদম জিৰ' পৰা শিকোৱা হয়, তাকে আৰ্টছ ছায়েন্স কমাৰ্চ তিনিটা মিডিয়ামত অহা ষ্টুডেণ্টে অলপ কিবা এটা লৈ আহিব পাৰে, যোনটো দি তেওঁলোকক সেই ছাবজেক্টটোত গ্ৰ'থত হেল্প হয়। আফটাৰ মেট্ৰিক যদি আৰ্টছো লৈছে, সেইটো এটা বেয়া চইচ নহ'ব, কণ্ডিশ্যন এইটোৱে থাকিব আপুনি স্ক'ৰ কৰিব লাগিব। মই যদি এনেকুৱা এটা ছাবজেক্ট লৈছোঁ যোনটোত মই কনফিডেঞ্চ নাই কি মই কাইলৈ স্ক'ৰ কৰিব পাৰিম, তেতিয়াহ'লে সেই ছাবজেক্টটো মই নোলোৱাই ভাল। মই সেইটোৱে ছাবজেক্ট ল'ম যোনটোত মই স্ক'ৰ কৰিব পাৰিম। মই বহুত মেধাৱী ল'ৰা ছোৱালী দেখিছোঁ মেট্ৰিকত ভাল ৰিজাল্টে পাছ কৰে, আৰু পিছত গৈ পিনে তেওঁলোকে হায়াৰ ছেকেণ্ডেৰীত ৰিজাল্টটো ছাইন নকৰে, আৰু হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো যদি ছাইন নকৰে বহুত দুৱাৰ বন্ধ হৈ যায়। যদি ছায়েন্সে লৈছে, যদি হায়াৰ ছেকেণ্ডেৰী ৰিজাল্টটো ভাল নহ'লে, মেডিকেলৰ নীট যদি ভাল নহ'লে, আপোনাৰ আই আই টি জে ডাবল ই ভাল নহ'লে, মনটো বহুত পৰি যায়, আৰু তাৰপিছত তেওঁলোকৰ ওচৰত একো বেকআপ প্লেন নাথাকে। সেইকাৰণে ক্লাছ টেনত যদি আপোনালোকে ভাবিছে কি মই মেডিকেলে পঢ়িব আছে, বা মই বোলে ডাইৰেক্ট বোলে আই আই টি বা এন আই টিৰ কথাই ভাবি আছোঁ,
তেতিয়া হলে আপনি সায়েন্সটো লোক, তেতিয়া ভাবিছে নাই মোক ইঞ্জিনিয়ারিংৰ চাকৰি এটাই লাগে, লাগিলে মই জেইয়ে সোমাই যাওঁ, তেতিয়াহলে মেট্ৰিকৰ পিছত আপনি পলিটেকনিক ইজ এ গুড চইচ। হয়, মই এইখিনিতে আৰু এটা কথা সুধিব বিচাৰিম, আপুনি থুলমূলকৈ তিনিটা বিভাগতে পঢ়া ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণে আগবাঢ়িব পাৰিব এই সম্পৰ্কে কৈছে। এতিয়া কথাটো হ'ল যে যিসকলে আমি দেখিবলৈ পাওঁ সাধাৰণতে পলিটেকনিক বা আই টি আই কৰিবলৈ যায়,